মোদীর মাধমার চাউল ডাইল আলু পিয়াজ নহয় অত্যাবশ্যকীয় সামগ্রী রাজ্যসভার গৃহীত হল বিধেয়ক কৃষি বিধেয়কক লৈ দেশজুৰি আৰু সংসদত প্ৰতিবাদ বিক্ষোভ হৈ থকাৰ সময়তেই কৃষি সংক্ৰান্তীয় আৰু এখন গুৰুত্বপূৰ্ণ বিধেয়ক গৃহীত হল ৰাজ্যসভাত মৌখিক ভোটত গৃহীত কৰা হয় বিধেয়কখন চাৰে ছয় দশক জুৰি থকা অত্যাৱশ্যকীয় সামগ্ৰী আইনখন সংশোধন কৰা হল উচ্চ সদনত গৃহীত হল এই সংশোধনী বিধেয়কখন চাউল ডাইল আলু পিঁয়াজ মিঠাতেল আদিক অত্যাৱশ্যকীয় সামগ্ৰীৰ তালিকাৰ পৰা বাদ দিয়া হল ৰাষ্ট্ৰপতিৰ স্বাক্ষৰ হোৱাৰ পিছত এই বিধেয়কখন আইনত পৰিণত হ'ব তেতিয়া এই কৃষিজাত সামগ্ৰীসমূহৰ ওপৰত চৰকাৰৰ কোনো নিয়ন্ত্ৰণ নাথাকিব এই সামগ্ৰীসমূহৰ মজুদৰ কোনো উচ্চ সীমাও নাথাকিব চৰকাৰে দাবী কৰিছে এই নতুন আইনৰ দ্বাৰা দেশী বিদেশী বৃহৎ বৃহৎ সংস্থাই কৃষিক্ষেত্ৰত বিনিয়োগ কৰিব পাৰিব 1955 চনত আৰম্ভ হৈছিল অত্যাৱশ্যকীয় সামগ্ৰী আইন এই আইনৰ সংশোধনৰ সূত্ৰপাত হৈছিল কৰোনাৰ লগত যুদ্ধ দিবৰ বাবে প্ৰধানমন্ত্ৰীৰ আত্মনিৰ্ভৰ ভাৰতৰ আঁচনিৰ ঘোষণাৰ সময়তেই যোৱা 5 জুনতেই এই সম্পৰ্কত এক অধ্যাদেশ জাৰি কৰিছিল কেন্দ্ৰীয় চৰকাৰে যোৱা 15 ছেপ্টেম্বৰত এই বিধেয়কখন লোকসভাৰ গৃহীত হৈছিল জৰুৰীকালীন অৱস্থাৰ সৃষ্টি হলে চৰকাৰে এই সামগ্ৰীসমূহৰ বিক্ৰী মজুত আৰু অন্যান্য বিষয়ৰ ওপৰত নিয়ন্ত্ৰণ কৰিব পাৰিব সংশোধিত বিধেয়কখনত অস্বাভাৱিক পৰিস্থিতি মানে অত্যাৱশ্যকীয় মূল্যবৃদ্ধি যুদ্ধ দুৰ্ভিক্ষ ভয়াৱহ প্ৰাকৃতিক দুৰ্যোগ আদিৰ কথাই কৈছে চৰকাৰে কয় যে এই আইনৰ দ্বাৰা উৎপাদক আৰু উপভোক্তা দুয়োপক্ষই লাভান্বিত হ'ব নেশ্যনেল ডেস্ক প্ৰাগ নিউজ